বিদেশী পর্যটকৰ হাতত অসমৰ লোকবাদ্য অসমৰ লোকবাদ্যত লহৰ তোলাৰ চেষ্টা বিদেশী পর্যটকৰ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত অসমৰ লোকবাদ্যৰ প্ৰয়োগৰ দেখি অভিভূত ইজৰাইল আৰু জাপানী পর্যটক উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ পাছত দেশী বিদেশী পর্যটকৰ সমাগম হৈছে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত দুষ্প্ৰাপ্য অৰ্কিডৰ মনোৰম দৃশ্য উপভোগ কৰাৰ লগতে উপভোগ কৰিছে আটোমটোকাৰিকৈ ৰখা অসমৰ জাতীয় সংস্কৃতিৰ মেটমৰা ভৰাল লোকবাদ্যসমূহ বজোৱাৰ চেষ্টাও কৰিছে বিদেশী পৰ্যটকে লগতে আকৰ্ষণীয় 2-1 বাদ্যযন্ত্ৰ ক্ৰয় কৰিছে বিদেশী পৰ্যটকদ্বয়ে দুখতকৈও অধিক থলুৱা বাদ্যৰে পৰিপূৰ্ণ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ সংগ্ৰহালয়ৰ পৰা ভাহি অহা সুৰৰ লহৰে আকৃষ্ট কৰিছে দেশী বিদেশী পৰ্যটকক অসমৰ প্ৰায় সকলো জাতি জনগোষ্ঠীৰ থলুৱা বাদ্যৰ লগতে চুবুৰীয়া ৰাজ্যৰ লোকবাদ্য সংগ্ৰহণ কৰা হৈছে সংগ্ৰহালয়টোত এই সকলোবোৰ অতি সুন্দৰভাৱে সংৰক্ষণৰ আঁৰত থকা শিল্পীগৰাকী শিৱসাগৰৰ দ্বিজেন গগৈ পশ্চিমীয়া বাদ্যযন্ত্ৰৰ ধানখুমীয়াত হেৰাই যাব খোজা অসমৰ থলুৱা বাদ্য সংৰক্ষণত 1980 চনৰে পৰা একগ্ৰতাৰে মনোনিৱেশ কৰা দ্বিজেন গগৈৰ হাতত নৰূপ পাইছে একাংশ বাদ্যই গগৈৰ ইচ্ছা এই সকলোবোৰ ৰাজ্যৰ মাজতে থাকক অৰ্কিড উদ্যানলৈ অহা দেশী বিদেশী পৰ্যটকৰ মাধ্যমেৰে প্ৰসাৰিত হওক অসমৰ এই লোকসংস্কৃতিৰ ধাৰা সেই উদ্দেশ্যেৰে নিজে হাতে নিৰ্মাণ কৰা 100 লক্ষাধিক টকাৰ বাদ্য অৰ্পণ কৰিছে কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত তেখেতৰ শিষ্য ইমদাদুৰ ৰহমানে সহযোগিতা আগবঢ়াই আহিছে শিল্পী দ্বিজেন গগৈৰ শিল্পকৰ্মত নমস্কাৰ আজি দেশী বিদেশী পৰ্যটক বহুত হৈছে ইজৰাইলৰ পৰা এজন আহিছিলে আৰু তেওঁ বজাই চালে বাদ্যবোৰ এনেকৈ কি বাদ্য কি বুলি কয় মানে লোকবাদ্যবোৰ নামবোৰ কি সুধিলে নিজেও বজাইও চাইছে আৰু 2-1 কিনিও নিছে আৰু ইয়াৰ বাহিৰৰ তেওঁ বহুত জেগা ঘূৰিছে বুলি কৈছে তেওঁ নিজেও মিউজিচিয়ান তেওঁ বহুত জেগা ঘূৰিছে আৰু বিভিন্ন হেৰি মানে ঠাইৰ লগত অলপ অলপ কিছুমান সাদৃশ্য থকা বাদ্যও ইয়াত আছে বুলি কৈছে আৰু ভাল পাইছে গোটেইখিনি দেখুৱাই আৰু হেৰি জাপানৰ পৰা এজন আহিছিলে তেওঁ বুজাই চাইছে বস্তু দেখিবলৈ একদম পুৰা অবাক আৰু বেছিভাগ বাঁহেৰে যে নিৰ্মিত বাদ্য আমাৰ ইয়াত বাঁহটো বেছিকৈ পোৱা যায় আৰু ইমান ইমান বাদ্য কেনেকৈ আছে মানে সুধিছে আৰু মই ক'লোঁ কৈছোঁ 97টা জনগোষ্ঠী আছে ইয়াত গোটেইখিনি মিলিহে অসমীয়া হয় কমন বুলি ক'লে ক'বলৈ গ'লে বিহু হয় বাকী সব জনগোষ্ঠীয়ে বেলেগ বেলেগকে তেওঁলোকে নিজৰ নিজৰ মানে অনুষ্ঠান পালন কৰে মানে উৎসৱ পালন কৰে আৰু সবৰে বেলেগ বেলেগ লোকবাদ্য সবৰে বেলেগ বেলেগ ড্ৰেছ মানে সাজ পোছাক ভাষাও বেলেগ বেলেগ কৈছোঁ নিজৰ দেশৰ কাৰণে ফটো মাৰি নিছে আৰু কিছুমান বাদ্য এনেকৈ দেখাইছেও মানে তেওঁলোকে মোক আমাৰ এইটো লগত অকণমান মিলে শব্দটো মানে কিছুমানে দেখিবলৈ একেই নহয় খালি শব্দ কিছুমান মিলা কৈছে আৰু